চকী মেজকে ধৰি বেটৰ বিভিন্ন আঁচ বা ভাজি উপাৰ্জন কৰিছে এগৰাকী যুৱতীয়ে এই ধনেৰে পঢ়া শুনাও কৰি গৈছে মনালিচা গগৈ নামৰ ছাত্ৰীগৰাকীয়ে ইতিমধ্যে তেওঁ লাভ কৰিছে স্নাতক ডিগ্ৰী মনালিছাৰ পৰিয়ালটোৱে কঠোৰ পৰিশ্ৰম কৰি জীৱিকা নিৰ্বাহ কৰি অহাৰ লগতে ধৰি ৰাখিছে বেট শিল্প অকল মনালিচাহঁতেই নহয় লখিমপুৰ বগী নদীৰ লালপানী গোহাঁই গাঁৱৰ বহু পৰিয়ালৰ জীৱিকা অৰ্জনৰ পথ বেটৰ সামগ্ৰী প্ৰস্তুত কৰা এই সন্দৰ্ভত অধিক খবৰ আমাক দিব আমাৰ বিৰো চিফ যিদুমণি নেওগে মই বৰ্তমান বগীনদী লালপানী গাঁৱত উপস্থিত আছোঁ আৰু মই কওঁ যে লালপানী গাঁওখনত দেখা যায় যে বেত শিল্পৰ কাৰণে বিখ্যাত কাৰণ ইয়াতে বেত আৰু বাঁহৰ বহুখিনি যিহেতু আসবাব পত্ৰ বনোৱা হয় আৰু একো একোটা পৰিয়াল ইয়াৰ পৰা জীয়াই থাকে মই এটা দৃশ্য আপোনালোকক পোনে পোনে দেখুৱাইছোঁ এয়া হ'ল সভানন্দ গগৈ নামৰ এজন লোকৰ ঘৰত আমি বৰ্তমান উপস্থিত আছোঁ তেওঁৰ ঘৰত যদি চাই তেওঁৰ জীয়ৰী তেওঁ তেওঁৰ পত্নী সকলো তেওঁৰ পুত্ৰ সকলো কামত লাগি আছে মই এটা কথাই বাৰে বাৰে ক'ব বিচাৰিছোঁ যে এইখন গাঁও সম্পূৰ্ণৰূপে বেতৰ শিল্পৰ ওপৰত বাঁহৰ শিল্পৰ ওপৰত নিৰ্ভৰ কৰি জীয়াই থাকে এতিয়া পোন্ধৰ ঘৰ লোকে সম্পূৰ্ণৰূপে কৰে বাঁহ বেতৰ যি শিল্প সেয়া তেওঁলোক জড়িত আৰু এনেধৰণে বেতৰ যিখিনি চোফা বেতৰ যিখিনি আসবাব পত্ৰ এইখিনি তেওঁলোকে বিক্ৰী কৰি তেওঁলোকৰ পৰিয়াল পোহপাল দি আছে আনকি তেওঁলোকৰ যি সন্তানক পঢ়ুৱাইছে আৰু মই এগৰাকী শিক্ষিত যুৱতীক দেখুৱাবলৈ যত্ন কৰিছোঁ ইতিমধ্যে তেওঁ বেতৰ শিল্পৰ দ্বাৰাই তেওঁ পঢ়া শুনা শেষ কৰিছে আৰু তাৰপিছতে তেওঁ দেখা গৈছে দেউতাকক সহায় কৰে আনকি সহায় কৰে নহয় তেওঁ নিজে বনায় চোফা আৰু ইতিমধ্যে চোফাৰ যিখিনি ডিজাইন থাকে তেওঁ কৰে মই পোনে পোনে সেই যুৱতীগৰাকীৰ ওচৰলৈ আহিব বিচাৰিছোঁ যি উচ্চ শিক্ষিত এগৰাকী যুৱতী মই যদি সোধোঁ যে আপুনি কি পঢ়িছিলে এতিয়া কি কৰি আছে যদি গোটেইখিনি এবাৰ কয় মই এবাৰ লখিমপুৰ কেন্দ্ৰীয় মহাবিদ্যালয়ৰ পৰা আছামিছত গ্ৰেজুৱেশ্যন কমপ্লিট কৰিলোঁ এতিয়া ঘৰত থকাতকৈ পাপা কামতে লাগি আছোঁ কি কি কামত লাগি দিয়ে পাপা পাপাৰ ই এটা গোঁঠনি আছে মায়ে লাগি আছে সেই গোঁঠনিটো কৰোঁ আমি তাৰপৰা আৰু এই বেট চুচোঁ বেট চুচে ত' পাপাৰ লগত সমানে লাগি থাকে সমানেই লাগি থাকোঁ দিনটো কিমান সময় সময় দিবলগীয়া হয় বেটৰ কামত দিনটোত মই ছঘণ্টামানহে দিওঁ ছঘণ্টামান দিওঁ আৰু পঢ়া শুনাটো পঢ়া শুনা বাকী সময়খিনি কৰোঁ এতিয়া বেটৰ বেট বিকিয়ে আপোনালোকে পঢ়া শুনা গোটেইখিনি কৰিছে আপুনি আপোনাৰ দাদা হয়তো হয় মোৰ দাদা মই ভণ্টি ভাইটি অঁ সকলোৱে সকলোৱে বেটৰ পইচাই বেটৰ পইচাই হয় ক'ব লাগিব বেতৰ বেতৰ তেনেধৰণে তেওঁলোকে চকী মেজ বনাই তেওঁলোকে পঢ়া শুনাৰ যি সেইখিনি সমাপ্ত কৰিছে আৰু ইতিমধ্যে তেওঁ স্নাতক লাভ কৰিছে আৰু স্নাতকত্তৰ হয়তো তেওঁ আগবাঢ়ি যাব কিন্তু তাৰ লগতে মই তেওঁৰ দেউতাক সভানন্দ যি গুৰিয়াল এই পৰিয়ালটো তেখেতৰ ওচৰলৈ আহিবলৈ যত্ন কৰিছোঁ মই আপোনাৰ ওচৰলৈ আহিছোঁ প্ৰথমে আপোনাক আমি নতুন বছৰৰ শুভেচ্ছা জনাইছোঁ আপোনাৰ পৰিয়ালক আৰু এটা সকলোতকৈ ডাঙৰ কথা যে আপোনালোকে এখন ঘৰ এনেধৰণে বছৰৰ পিছত বছৰ চলাই আছে কিমান বছৰৰ পৰা আপুনি বেত এনেধৰণে প্ৰস্তুত কৰিছে এনেকৈ শিল্পখিনি যিখিনি কৰিছে কেতিয়াৰ পৰা এইটো মই প্ৰায় আজি ঊনৈছশ পঞ্চা পঞ্চানব্বৈ চনৰ পৰাই এই বেটৰ কামটো মই আৰম্ভ কৰিছিলোঁ তাৰপিছৰ পৰাই আজিলৈকে এনেকৈ চলি আছোঁ আৰু এতিয়া বেট ক'ৰ পৰা আনে আপোনালোকে বেট আমাৰ অৰুণাচলৰ পৰা চাপ্লাই আহে এই চাপ্লাই বেটকে আমি কাম কৰোঁ আৰু এতিয়া এদিনত বা কিমান দিনত এখন চোফা আপোনালোকে উলিয়াব পাৰে বেটৰ আমাৰ এদিন চাৰিদিন লাগে এযোৰ চোফা উলিয়াওঁতে হয় সপ্তাহত দুযোৰ যেনতেনে উলিয়াওঁ